7 অক্টোবৰ 2023 হামাস সন্ত্ৰাসবাদীৰ ইজৰাইল আক্ৰমণ। সম্প্ৰতি গাজা এতিয়া এখন নৰক অথবা এটা মৃত্যু উপত্যকা। যুদ্ধই কাঢ়ি নিছে সকলোৰে সপোনৰ ঘৰখন, চৌদিশে কেৱল মৰণ কাটৰ আৰ্তনাদ। মধ্যপ্ৰাচ্যত যেন এতিয়া অন্তত পৰিব কুটাঘাত আৰু অশান্তি। এটাৰ পাছত এটাকৈ সন্ত্ৰাসবাদী কাৰ্যকলাপে অহৰহ অশান্ত কৰি ৰাখিছে মধ্যপ্ৰাচ্যক। অন্ত পৰা নাই ধোঁৱা আৰু বাৰুদৰ কাহিনী। এতিয়া যুদ্ধ উন্মাদনাত বিধ্বস্ত বিপৰ্যস্ত ইজৰাইল পেলেষ্টাইন। যুদ্ধৰ বিভীষিকাই ৰেহাই দিয়া নাই কাকো। গাজাত এতিয়া কেৱল মৃত্যুৰ কেহলি, বতাহত উফৰি আহে মৰণ কাটৰ আৰ্তনাদ। কেতিয়া ক'ত বোমা ফুটে তাৰ কোনো নিশ্চয়তা নোহোৱা হৈ পৰিছে। শক্তিশালী সামৰিক বাহিনী, পাৰমাণৱিক অস্ত্ৰ ভাণ্ডাৰ আৰু বিশ্বৰ ভিতৰতে সুপ্ৰসিদ্ধ অত্যাধুনিক চোৰাংচোৱা সংস্থাই মধ্যপ্ৰাচ্যৰ অন্যতম শক্তিশালী দেশ হোৱাৰ পিছতো এতিয়া ইজৰাইলত বিৰাজ কৰিছে আতংকই। পেলেষ্টাইনী সন্ত্ৰাসবাদী সংগঠন হামাছৰ আকস্মিক আক্ৰমণত এক প্ৰকাৰৰ বিভীষিকা নামিছে ইজৰাইলত। মানৱতাৰ বধ্যভূমি গাজাত এতিয়া মৃতদেহৰ লানিচিঙা অৱস্থা। মধ্যপ্ৰাচ্যৰ ৰাষ্ট্ৰখনত সংঘটিত হোৱা আক্ৰমণে আতংকিত কৰি তুলিছে বিশ্বৰ আন আন ৰাষ্ট্ৰসমূহকো। যুদ্ধৰ ভয়াৱহতাই স্থানি ধৰিছে ইজৰাইল পেলেষ্টাইনৰ আকাশ বতাহ। হামাছৰ আক্ৰমণৰ পাছতে ইজৰাইলে ঘোষণা কৰা গাজাক মৃত্যু উপত্যকাত পৰিণত কৰিছে। ইতিমধ্যেই সহস্ৰাধিক নিৰীহ লোকে প্ৰাণ হেৰুৱাইছে এই যুদ্ধত। ইজৰাইল হামাছৰ এই যুদ্ধই বিশ্বজুৰি সৃষ্টি কৰিছে উদ্বেগ উৎকণ্ঠাৰ। যুদ্ধভূমিত শিশু হত্যা, নাৰী নিৰ্যাতনৰ ঘটনাই লজ্জিত কৰিছে আজিৰ আধুনিক সভ্যতাক। ইজৰাইলে গাজাত ইতিহাসৰ আটাইতকৈ বিভৎস আক্ৰমণ সংঘটিত কৰিছে। দেশৰ এই আক্ৰমণত 25,000ৰো অধিক পেলেষ্টাইন লোকৰ নিহত হৈছে। যুদ্ধ নিৰীক্ষক অক্সফৰ্মে কয় যে ইজৰাইলী আক্ৰমণত শেহতীয়া ইতিহাসত অভূতপূৰ্ব সংখ্যক সাধাৰণ নাগৰিকৰ মৃত্যু হৈছে। এই তথ্য শুক্ৰবাৰে পোহৰলৈ আহিছে। তদুপৰি যুদ্ধৰ পৰা ৰক্ষা পোৱাসকলে তীব্ৰ ভোক আৰু বহু ৰোগতো আক্ৰান্ত হৈছে। এক বিবৃতিত অক্সফৰ্মে কয় যে ইজৰাইল আক্ৰমণত প্ৰতিদিনে গড়ে 250গৰাকীকৈ পেলেষ্টাইনী লোকৰ মৃত্যু হয়। শেহতীয়া বছৰবোৰত যিকোনো সংঘাতত মৃত্যুৰ সংখ্যা এইটোৱেই আটাইতকৈ বেছি বুলিও মন্তব্য কৰে অক্সফৰ্মে। লগতে অক্সফৰ্মে শেহতীয়া সংঘটিত হোৱা কেইবাটাও সংঘাতৰ তুলনামূলক ছবিও দাঙি ধৰিছে। তেওঁৰ মতে ছিৰিয়াত গড়ে 96.5 জন, চুডানত 51.6 জন, ইৰাকত 50.8 জন, ইউক্ৰেইনত 43.9 জন, আফগানিস্তানত 23.8 জন আৰু ইয়েমেনত গড়ে 15.8 গৰাকীকৈ লোকৰ মৃত্যু হৈছে। ইজৰাইলে গাজাত কৰা এই নৃশংস আক্ৰমণৰ ফলত বিভিন্ন সংকটে আৰু অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিছে। কাৰণ গাজাৰ জনসাধাৰণে প্ৰতি সপ্তাহত প্ৰয়োজনীয় পৰিমাণৰ 10% খাদ্যৰ সাহায্যহে গাজাৰ প্ৰৱেশৰ অনুমতি দিছে, যাৰ ফলত বোমা বিস্ফোৰণৰ পৰা ৰক্ষা পোৱা সাধাৰণ নাগৰিকসকলৰ বাবে খাদ্যৰ ভয়াৱহে অসুৰক্ষিততাৰ সৃষ্টি কৰিছে। ইফালে আমেৰিকা যুক্তৰাষ্ট্ৰৰ মানৱ অধিকাৰ সংস্থা হিউমেন ৰাইটছ ৱাচে এক নতুন প্ৰতিবেদনত প্ৰকাশ কৰিছে যে গাজাত সাধাৰণ নাগৰিকৰ বিৰুদ্ধে ইজৰাইলৰ অভূতপূৰ্ব হিংসাৰ ওপৰত আলোকপাতো কৰা হৈছে আৰু এইদৰে অশান্তিয়ে বেৰি ধৰিছে মধ্যপ্ৰাচ্যত। যুদ্ধৰ উন্মাদনাত বিধ্বস্ত বিপৰ্যস্ত হৈ পৰিছে ইজৰাইল পেলেষ্টাইন। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল।